ৰন্ধনৰ মই খুব এজন পৰিচিত ব্যক্তি নহয়, তথাপিও সাহিত্য চৰ্চাৰ মোৰ ৰাপ আছে। ছাত্ৰকালৰ পৰাই মই সাহিত্য চৰ্চা কৰিছোঁ। শ্ৰীযুত ভৱেশ বৰুৱাদেৱক এখন প্ৰণাম গামোচাৰে আদৰণি জনাইছোঁ আৰু আদৰণি জনাব আমাৰ ৰাজা সাহিত্য বা গ্ৰন্থমেলা উপ সমিতিৰ সভাপতি উদ্ভৱ মালীয়ে। উৎসাহিত হৈছোঁ আজি যি গ্ৰন্থমেলা আপোনালোকে এতিয়া উদ্বোধন কৰিলে, এই গ্ৰন্থমেলা আমাৰ আগাৰাৰ ইতিহাসত পোনপ্ৰথমবাৰৰ কাৰণে সূচিত হৈছে, এইটো সূচনা।